আমার তিনিচুকীয়া মেডিকেল কলেজৰ স্বীকৃতিৰ বাবে আমি ন্যাশনেল মেডিকেল কাউন্সিলক ইতিমধ্যে আবেদন কৰিছো। মই ভাবো যে জানুৱাৰী ফেব্ৰুৱাৰী ডিসেম্বৰ কোনোবা এটা মাহত তেওঁলোক আহিব। অহা তিনি ছয় দিনৰ ভিতৰত ইয়াতে 85 গৰাকী চিকিৎসকো আমি নিযুক্তি কৰিম আৰু আমি ভাবিছো যে সকলো ভালে ভালে হৈ গ'লে এই বছৰ এই শৈক্ষিক বৰ্ষত আমি তিনিচুকীয়া মেডিকেল কলেজত 100 গৰাকী ছাত্ৰ ছাত্ৰীক নামভৰ্তি কৰাব পাৰিম। তাৰ আগতে আমি OPD IPD লাহে লাহে আমি আৰম্ভ কৰি গৈ থাকিম আৰু হাই ছেকেণ্ডেৰী পৰীক্ষাৰ ৰিজাল্ট যিহেতু মাৰ্চ এপ্ৰিলত দিয়ে, জুনৰ পৰা শৈক্ষিক বৰ্ষ আৰম্ভ হয়, সেই সময়লৈকে মই ভাবোঁ তিনিচুকীয়া মেডিকেল কলেজ পূৰ্ণ পৰ্যায়ৰ হৈ যাব। আমাৰ তিনিচুকীয়া মেডিকেল কলেজৰ স্বীকৃতিৰ বাবে আমি ন্যাশনেল মেডিকেল কাউন্সিলক ইতিমধ্যে আবেদন কৰিছো। মই ভাবোঁ যে জানুৱাৰী ফেব্ৰুৱাৰী ডিচেম্বৰ কোনোবা এটা মাহত তেওঁলোক আহিব। অহা তিনি ছয় দিনৰ ভিতৰত ইয়াতে 85 গৰাকী চিকিৎসকো আমি নিযুক্তি কৰিম আৰু আমি ভাবিছোঁ যে সকলো ভালে ভালে হৈ গ'লে এই বছৰ এই শৈক্ষিক বৰ্ষত আমি তিনিচুকীয়া মেডিকেল কলেজত 100 গৰাকী ছাত্ৰ ছাত্ৰীক নামভৰ্তি কৰাব পাৰিম। তাৰ আগতে আমি OPD IPD লাহে লাহে আমি আৰম্ভ কৰি গৈ থাকিম আৰু হাই ছেকেণ্ডেৰী পৰীক্ষাৰ ৰিজাল্ট যিহেতু মাৰ্চ এপ্ৰিলত দিয়ে, জুনৰ পৰা শৈক্ষিক বৰ্ষ আৰম্ভ হয়, সেই সময়লৈকে মই ভাবোঁ তিনিচুকীয়া মেডিকেল কলেজ পূৰ্ণ পৰ্যায়ৰ হৈ যাব।